গোৱালপাৰা জিলাৰ মৰণৈ আৰক্ষী থানাৰ অন্তৰ্গত ৰাক্ষণী উপস্বাস্থ্য কেন্দ্ৰৰ সন্মুখত একাংশ স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰি কয় যে ৰাক্ষণী দ্বিতীয় খণ্ড গাঁৱত অনৈতিকভাৱে আশাকৰ্মী নিযুক্তি দিয়া হৈছে। আজি স্বাস্থ্য কেন্দ্ৰটোত নেতৃত্ব স্থানীয় একাংশ লোকে উপস্থিত হৈ ঘটনা সম্পৰ্কে সমূহীয়া স্বাস্থ্য বিষয়াগৰাকীক মৌখিকভাৱে অৱগত কৰোৱায়। উল্লেখযোগ্য যে উক্ত ঘটনা সম্পৰ্কে যোৱা 9 জুলাই 2020 তাৰিখে ৰাজহুৱাভাৱে এক লিখিত অভিযোগ দাখিল কৰিছে জিলা উপায়ুক্তৰ কাৰ্যালয়ত স্থানীয় ৰাইজে। তাৰমানে 2018 চনত চাৰ্কুলাৰ নিদিয়াকৈ, কোনো জাননী নিদিয়াকৈ আপোনাৰ 3টা আশাকৰ্মী নিয়োগ কৰে এই মৰণৈ পি এইচ চিৰ দ্বাৰা। জাকিৰ হুছাইন সিও কৰিছে বুলি আমি শুনা পাইছিলোঁ। পিছত ৰাইজৰ কমপ্লেইন সেইটো দিছিল যে আমি সেইটো গোপনীয়ভাৱে কৰিছে, পইচাৰ দ্বাৰা কৰিছে না কিবা কৰিছে, কিন্তু চাৰ্কুলাৰ নিদিয়াৰ কাৰণে ৰাইজে কমপ্লেইন দিছিল জইণ্ট ডিৰেক্টৰক আৰু ডি চি অফিচত আৰু মৰণৈ পি এইচ চিত দিছিল। দিয়াৰ পিছত সিহঁতে আমাৰ চাব চেণ্টাৰত আহি মিটিং কৰিছে। মিটিং কৰাৰ পিছতো ইহঁতে কোনো একশ্যন লোৱা নাই আৰু কৈছিল যে আমি ৰাইজক মাতি এইটো সমাধান কৰিম, কিন্তু তাৰ কোনো সমাধান হোৱা নাই। নহয় ইতিমধ্যে আজি শুনি আছোঁ যে ইহঁতে জইনিং দিব আৰু এৰিয়া ভাগ কৰিব আহিছে। কিহৰ ভিত্তিত আহিছে এই কথাটো ৰাইজক গম নাপায়। আৰু এজনী ছোৱালী যে আশাকৰ্মীক নিয়োগ কৰিছে সেইটো হ'ল 2 নম্বৰী চাৰ্টিফিকেট লৈ এইটো জইন কৰিছে, এইটো ধৰা পৰিছে জইণ্ট ডিৰেক্টৰৰ ওচৰত। কিন্তু চাৰ্টিফিকেটটো আমাৰ ৰাক্ষসনী হাইস্কুলৰ পৰা কিনি লোৱা এবাৰ জাল চাৰ্টিফিকেট বুলি। এইটো গোৱালপাৰাৰ পৰা শৰীফুল হকৰ ৰিপৰ্ট, এনিটাইম 24।